প্রতিজন টাইমেটর দর্শকর ভাবে লৈ আহিছো এক গুরুত্বপূর্ণ বাতৰি কিয়নো বিশ্বনাথৰ পৰা চলিছে এতিয়া নকল খুনৰ এখন ৰমৰমিয়া বেহা কেৱল নকল খুনেই নহয় ইয়াৰ লগতে টকা বনোৱা মেচিন আৰু নকল টকাৰ বেহা চলিছে বিশ্বনাথৰ পৰাই আৰু কে এক অভিযান চলালে আৰু এই অভিযানৰ পিছতে আৰক্ষী জব্দ কৰিবলে সক্ষম হলে টকা বনোৱা মেচিন নকল খুন আৰু লগতে নকল টকা সবিশেষ জনাইছো এই মুহূৰ্তত প্রতিজন টাইমেটর দর্শক নকল খুনৰ ৰমৰমিয়া দেহা বিশ্বনাথৰ কুহিয়াৰ বাৰীত জব্দ বৃহৎ পৰিমাণৰ নকল খুন আৰু ইয়াৰ লগতে জব্দ কৰা হৈছে টকা বনোৱা মেচিন নকল খুনৰ মূৰ্তি নকল টকা বিশ্বনাথত খাতি পাতিছে লক্ষিমপুৰৰ বঙালমৰাৰ বৃহৎ নকল খুনৰ ব্যৱসায় চক্ৰই বঙালমৰাৰ পৰা গৈ বিশ্বনাথত খাতি পাতিছে নকল খুনৰ ব্যৱসায়ীয়ে আৰু বিশ্বনাথৰ পৰাই চলাই গৈছে বৃহৎ ব্যৱসায় আৰক্ষীৰ অভিযানত জব্দ কৰে বহু সা সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় নকল খুনৰ মেচিন খুনৰ নকল মূৰ্তি আৰু বিভিন্ন ধৰণৰ সা সামগ্ৰী মতিপুৰ ৰমান নামৰ এজনৰ ঘৰৰ পৰা জব্দ কৰে এই সামগ্ৰীসমূহ মহিলা সহ জাকির হুসেন নামৰ এজনক গ্রেপ্তার কৰিছে ইতিমধ্যে আৰক্ষীয়ে আৰু পলাতক অৱস্থাত আছে মতিপুৰ ৰহমানকে ধৰি বঙালমৰাৰ এটা বৃহৎ জালনো তৈয়াৰ কৰা চক্ৰ বিশ্বনাথৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কুলেন্দ্ৰ নাথৰ নেতৃত্বত চলিছিল এই অভিযান আৰু অভিযানত সহযোগ কৰিছিল ডিএছপি জয়ন্ত বৰুৱাই জিঞ্জিয়া আৰক্ষীৰ গোপন সূত্ৰৰ খবৰৰ ভিত্তিত এই অভিযান চলোৱা হৈছিল আৰু এই অভিযোগ অনুসৰি বঙালমৰাৰ এটা জালনুত বনোৱা চক্ৰই ঘাটি পাতিছিল সি বিশ্বনাথত আৰু গঢ়ি তুলিছে বৃহৎ জালনুতৰ এখন কলা বজাৰ বিশ্বনাথত লক্ষীমপুৰৰ বঙালমৰাৰ শাহা আলী হাফিজুদ্দিন আলী হুসেইন ওরফে আলিমক আৰু কেৱল সেয়াই নহয় ইয়াৰ লগতে আন বহুজনক লুৎফুৰ বাহাৰুল হামিদ মণ্ডল ৰিয়াজুল মৈদুল নামৰ দুৰ্বৃত্তই জালনোটৰ ব্যৱসায় চলাই আহিছিল বুলি অভিযোগ উত্থাপিত হৈছে আৰু বিশ্বনাথ আৰক্ষীৰ জালত পৰিব পাৰে বৃহৎ জালনোট বনোৱা এই চক্ৰটো এই চক্ৰটোৰ বিষয়ে ইতিমধ্যে আৰক্ষীয়ে বহুতো তথ্য লাভ কৰিছে এই জালনোট বনোৱা চক্ৰ নকল সোণৰ মূৰ্তি চক্ৰ আৰু লগতে নকল টকা বনোৱা এই চক্ৰৰ বিষয়ে ইতিমধ্যে আৰক্ষীয়ে বিভিন্ন তথ্য লাভ কৰিবলৈ সক্ষম হৈছে এই চক্ৰৰ সৈতে বহুতো ডাঙৰ ডাঙৰ ব্যক্তিও জড়িত হৈ থকাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে বৰ্তমান সময়ত এই চক্ৰ যি চক্ৰই অইন ঠাইৰ পৰা উঠি আহি বিশ্বনাথত ঘাটি পাতিছেহি লক্ষীমপুৰৰ বঙালমৰাৰ বৃহৎ এই নকল সোণৰ চক্ৰই আহি বিশ্বনাথত এক ঘাটি পাতিছিলহি আৰু পতাৰ পিছতে
ইতিমধ্যে আৰক্ষীয়ে ইয়াৰ বিষয়ে কিছু খবৰ লাভ কৰে আৰু খবৰ লাভ কৰাৰ পিছতে আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো এনে ধৰণৰ নকল সোণৰ মূৰ্তি লগতে নকল টকা বনোৱা মেচিন আৰু নকল টকাও এনেধৰণে নকল টকা বনাই পেলাই এক বৃহৎ কলা বজাৰৰ সৃষ্টি কৰিছিল এইসকল লোকে আৰক্ষীয়ে ইতিমধ্যে এজনক আটক কৰিছে যদিও ইতিমধ্যে বহুতো পলাতক অৱস্থাত আছে এই নকল টকা বনোৱা মেচিনটো এই মুহূৰ্তত এই দৃশ্যাংশ দেখুৱাইছো নকল টকা বনোৱা হয় এই মেচিনটোৰ সহায় দেখিবলৈ একেবাৰে আচল টকাৰ দৰে আৰু ভিতৰত এনেদৰে টকাটো সোমাই দিয়াৰ লগে লগে প্ৰিণ্ট হৈ সম্পূৰ্ণ বাহিৰলৈ ওলাই আহে এই টকা আৰু তাৰ পিছতে এই নকল টকাৰে এখন ৰমৰমীয়া বজাৰ চলাইছিল বিশ্বনাথত ঘাটি পাতা এই চক্ৰটোৱে কিন্তু আৰক্ষীয়ে এক গোপন সূত্ৰৰ পম খেদি এই সকলো তথ্য পোহৰলৈ আনিবলৈ সক্ষম হৈছে অৱশ্যে বৰ্তমান সময়তো পলাতক আছে এই বৃহৎ চক্ৰ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে এই সমগ্ৰ নকল সোণৰ লগতে নকল টকা বনোৱা আৰু টকা বনোৱা মেচিনৰ সৈতে জড়িত থকা চক্ৰৰ সবিশেষ তথ্য ওলাবলৈ আৰক্ষীয়ে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে আমাৰ সৈতে আছে কেতপুৰ মন্তব্য প্ৰতিজন টাইমিটৰ দৰ্শকক পোনে পোনে মন্তব্য দেখুৱাই লৈছো খবৰ এটা আছিলে আমাৰ লগত এনেকুৱা ধৰণৰ নকল সোণৰ লগতে নকল পইচা বনোৱা মেচিন বৰগাং এৰিয়াত চ'ৰ্চ ইনফৰ্মেশ্যন এটা আছিলে তো আমি একৰ্ডিংলি আজি ইয়াতে অপাৰেট কৰোঁ তো অপাৰেট কৰোঁতে দুটা মানে ওচৰা ওচৰি ঘৰ আছিলে তো দুইটা ঘৰ আমি কৰ্ডন কৰি দুইটা ঘৰতে সমান্তৰালভাৱে চাৰ্চ অপাৰেশ্যন চলোৱা হয় তো চাৰ্চ অপাৰেশ্যনৰ পিছত আমি আপোনালোকে কি কি বস্তু পাইছে অলৰেডি ভিজুৱেল ল'লেই এটা তিনিটা আমি যীশুখ্ৰীষ্টৰ মানে নকল সোণৰ বনোৱা মূৰ্তি আৰু এটা টকা বনোৱা মেচিন লগতে চাৰিৰিম কাগজ সেই চাৰিৰিম কাগজৰ ওপৰত আপোনাৰ টকাৰ এটা প্ৰলেপ আছে প্ৰবেবলি সেইটো এটা মানে তেনেকৈ তেখেতসকলে মানুহক ঠগে চাগে এইটো আমাৰ ইনভেষ্টিগেশ্যনত পৰৱৰ্তী ইনভেষ্টিগেশ্যনত মানে পোহৰলৈ আহিব আৰু বৰ্তমান ঘৰৰ মালিক তেখেত পলাতক অৱস্থাত আছে দুখনমান আমি আপত্তিজনক কাগজ পাইছোঁ আপত্তিজনক কাগজ মানে ফাৰ্ডাৰ কিছু লিড পাইছোঁ আমি লখিমপুৰৰ কিছু মানুহ জড়িত থকাৰ মানে আমাৰ সন্দেহ হৈছে অভিযান চলিব জোৰদাৰ অভিযান চলিব আৰু আৰু বাকী বৰ্তমান ঘৰটোৰ তেখেতৰ নাম কি আছিলে মতিবৰ ৰহমান মতিবৰ ৰহমানৰ পত্নীক আমি আটক কৰিছোঁ